অকল অসম পুলিশের ফলৰ পৰা বহুত কেটা ভেকেন্সি মুকলি হ'ব বন্ধু অকল কোনো টেনশন কৰিব কথা নাই অসম পুলিশের ফলৰ পৰা বহুত ভাল খবৰ বন্ধু অকল কোনটো মাহত নতুন ভেকেন্সি মুকলি হ'ব বন্ধু অকল আৰু ফরেস্ট বেটেলিয়ন যিবোৰ ভেকেন্সি মুকলি হৈছে আৰু ফরেস্ট বেটেলিয়ন তহবিলদার হোমগার্ড যিবোৰ ভেকেন্সি এক্সেস কনষ্টেবল যিবোৰ ভেকেন্সি মুকলি হৈছে সেইবোৰ ভেকেন্সিৰ উপৰিও হতে নতুন বহুকেইটা ভেকেন্সি বিভাগত বহুকেইটা ভেকেন্সি মুকলি হ'ব কি বিভাগত ভেকেন্সি মুকলি হ'ব কেতিয়া মুকলি হ'ব আৰু 18,000 ভেকেন্সি 1,00,000 যি পতিছে এতিয়া বহুত ভেকেন্সি বাকী আছে আৰু খালি হ'ব হ'লে হ'বলৈ গৈ আছে বহুত ভেকেন্সি বন্ধু অকল কোনটো মাহত কি হ'ব সকলো ডিটেইলছ মই জনাই দিম অসম পুলিচৰ ফালৰ পৰা বহুত ভাল খবৰ বন্ধু অকল নতুনকৈ ভেকেন্সি মুকলি হ'ব এতিয়ালৈকে কিন্তু কোনো ধৰণৰ নোটিচ অহা নাই বন্ধু অকল আৰু 18,000 যি নিযুক্তি বাকী আছে এতিয়াও সাধাৰণতে 1,00,000 ভিতৰত অসম চৰকাৰৰ বন্ধু অকল ইতিমধ্যে সকলো গম পাইছে যে সাধাৰণতে প্ৰথমতে সাধাৰণতে 42,000 নিযুক্তি দিয়াছে আৰু 10 মে তাৰিখে 40,000 সাধাৰণতে চৰকাৰী চাকৰি ৰিজাল্ট দিয়া হ'ব বন্ধু অকল যেনেকৈ গ্ৰেড 3 গ্ৰেড 4 প্ৰাইভেট ৰিষ্ট হওক স্বাস্থ্য বিভাগৰ গেট 3 গেট 4 মই নিজে পৰীক্ষা দিছোঁ আপোনালোকৰ পৰীক্ষা দিছোঁ 9,00,000 যি ল'ৰা ছোৱালী পৰীক্ষা দিছে সেইটো ভেকেন্সি তাৰপিছত আকৌ নতুন ভেকেন্সি স্বাস্থ্য বিভাগৰ যিটো গেট 4 গেট 3 হ'লে সেইটো ৰিজাল্ট দিয়া হ'ব দিনকালে বন্ধুসকল পৰীক্ষাটো অনুষ্ঠিত হৈ যায় বন্ধুসকল কোনো টেনশ্যন কৰিবলগীয়া কথা নাই আৰু 18,000 যি নিযুক্তি বাকী আছে বন্ধুসকল তাৰ ভিতৰত অসম পুলিচত সকলোতকৈ বেছি মুকলি হ'ব তাতে অসম পুলিচত এ বি ইউ বিৰ ভেকেন্সি মুকলি হ'ব তাৰপিছত অসম পুলিচৰ যিটো সাধাৰণতে এছ আই পোষ্ট নতুনকৈ মুকলি নহয় অসম পুলিচত এ বি ইউ বি মুকলি হ'ব তাৰপিছত কামাণ্ডো বেটেলিয়ন মুকলি হ'ব তাৰপিছত কামাণ্ডো যিটো কুকমেন তেনেকুৱা ধৰণৰ ভেকেন্সি মুকলি হ'ব গেট 4 কিছুমান ভেকেন্সি মুকলি হ'ব আৰু বেলেগ বেলেগ ধৰণৰ সাধাৰণতে গেট 4 গেট 3 ভেকেন্সি মুকলি হ'ব বন্ধুসকল কোনো টেনশ্যন কৰিবলগীয়া নাই আৰু অসম পুলিচৰ ফালৰ পৰা কোনো ধৰণৰ এতিয়ালৈকে কোনো নোটিচ অহা নাই আৰু ভেকেন্সিৰ য'ত যিটো নতুনকৈ ভেকেন্সি মুকলি হ'ব এইবোৰ ভেকেন্সি মুকলি হ'ব সাধাৰণতে জুন জুলাই মাহত মুকলি হ'ব আৰু এই কামাণ্ডো বেটেলিয়ন যিটো ভেকেন্সি মুকলি হ'ব আৰু আপোনাৰ সাধাৰণতে যিটো আছে আৰু বাজেটৰ অধিৱেশনত অত্যন্ত উল্লেখ কৰা যে অসম পুলিচত আকৌ নতুন ভেকেন্সি সাধাৰণতে নিযুক্তি দিয়া হ'ব ইতিমধ্যে গম পাইছে আৰু অসম পুলিচৰ সাধাৰণতে হওক কামাণ্ডো বেটেলিয়ন হওক এ বি ইউ বি হওক তাৰপিছত আপোনাৰ বেলেগ বেলেগ সাধাৰণতে গেট 4 ভেকেন্সি সাধাৰণতে যেনেকৈ আপোনাৰ সাধাৰণতে কুকমেন যেনেকৈ সাধাৰণতে বাৰ বাৰ তেনেকুৱা ধৰণৰ ড্ৰাইভাৰ বাবে এনেকুৱা ধৰণৰ ভেকেন্সি আকৌ মুকলি হ'ব মোটামুটি বহুতকেইটা ভেকেন্সি মুকলি হ'ব ইয়াৰ আগতকৈ যিবোৰ নিযুক্তি দিয়া হৈছিল সেই 18 চনত 20 চনত এপ্লাই হোৱা তাতকৈ বেছি নিযুক্তি দিয়া হ'ব অসম পুলিচত বন্ধুসকল আৰু কোনো টেনশ্যন কৰিব কথা নাই বাজেট অধিৱেশনত সাধাৰণতে কোৱা হৈছে আৰু 18,000 যি নিযুক্তি দিয়া হৈছে তাৰ 50% ভেকেন্সি অসম পুলিচৰ সাধাৰণতে ডিফেন্সৰ ওপৰত অসম চৰকাৰে নিযুক্তি কৰিব বন্ধুসকল কোনো টেনশ্যন কৰিব কথা নাই সকলো আপডেট দি থাকিম জুন জুলাই মাহত অসম পুলিচত নতুন ভেকেন্সি সাধাৰণতে আপোনাৰ সাধাৰণতে নিযুক্তি আকৌ এপ্লাই ষ্টাৰ্ট হ'ব বন্ধুসকল সকলোৱে এপ্লাই অনলাইন কৰিব পাৰিব আপোনাৰ সাধাৰণতে জুন জুলাই মাহত আকৌ সাধাৰণতে অসম পুলিচত নতুন প্ৰক্ৰিয়া আৰম্ভ হৈ যাব বন্ধুসকল কোনো টেনশ্যন কৰিব কথা নাই আৰু অসম চৰকাৰৰ যিকোনো জব ৰিলেটেড ভিডিঅ' মই লেটেষ্ট আপডেট পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক হাত জোৰ কোনো নিজৰ দাদা বা ভাইটি বুলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক যিহেতু ফেক নিউজ নিদিওঁ বন্ধুসকল আৰু ভিডিঅ'টোত লাইক কৰি দিয়ক আৰু অসম চৰকাৰৰ ফালৰ পৰা যি নতুন নতুন ভেকেন্সি মুকলি হ'ব সকলো সময়ত লেটেষ্ট আপডেট পাই থাকিব কোনো টেনশ্যন কৰিব কথা নাই ইমানখিনি আপডেট দিবলৈ আছিল।